আমাৰ ধৰ্মীয় লাইনৰ কথা বতৰা যেতিয়ালৈকে আমি আপোনালোকৰ সন্মুখত শ্বেয়াৰ নকৰোঁ তেতিয়ালৈকে চাগে আমাৰ এইবোৰ বস্তুবোৰ সমাধান নহয় কচুৱা যিখন ইষ্টেমা হৈ আছে এইটো আমাৰ আলিমসকলে তাত আয়োজন কৰিছে আৰু প্ৰত্যেক বছৰে যেনেকে ইষ্টেমা হয় ঢেকিয়াজুলি সেইখন ইষ্টেমা দিছে কচুৱাৰ ইষ্টেমাটো প্ৰত্যেক বছৰে যেনেকে হয় তেনেকে নহয় কিয়নো আমাৰ অসম আলিমসকলে আলি সমাজ বহিছিল মৰমৰ বাহাৰে কথা বতৰা পাতিছে সিহঁতে পতাৰ পিছত কচোৱা এখন ইষ্টেমা আয়োজন কৰিছিল আৰু ঢেকিয়াজুলী ইষ্টেমাটো প্ৰত্যেক বছৰে যেনেকৈ হয় আগতে নেলি হৈছিল তেনেকৈ হয় তেনেকৈ হৈ আছিল ইষ্টেমাটো ইষ্টেমা ইষ্টেমা দুখন ইষ্টেমাই আপুনি যাব পাৰে আমাৰ ৰূপহীৰ এজন ব্যক্তি আছিল তাৰ নাম আছিল কৰিম তেখেতে এটা পোষ্ট কৰিছিল তেতিয়া মই কথা পাতিছিলোঁ অসমৰ ওলামাসকলৰ সতাৰ্থ সন্মানীয় কৰ্মে তেজপুৰৰ ডেকিয়াজুলী হবলগীয়া ইজনেমাখন তাৰে এটা উৎসৱ ডেকিয়াজুলী ইস্তেমা এটা উৎসৱ হব পাৰে নেকি মুফতি আব্দুল কৰিম এয়া ঘৰ ৰূপহী জেউমাৰি নেকি কব বিচাৰিছে যেনেকুৱা তেজপুৰ জুলী ইষ্ট হয় মই কলো মেলাটো মানুহৰ বীৰ হয় তেওঁৰ মুখৰ ফেচবুক পোষ্টত তাতো মানুহৰ বীৰ হয় মেলাত গলে নাচ গান চাই গুণা গুণাগাৰ হব আৰু গুণা আৰু তেজপুৰ ডেকিয়াজুলী বীৰ হোৱা মুছলমান ইমান নষ্ট হব মানে কি কব বিচাৰিছে তেওঁ এজন আলিম তেওঁ এজন মুফতি বোলে তেজপুৰ ঢেকীয়া জুলি গলে ইমান নষ্ট হৈ যাব তাৰ ফলস্বৰূপটো কিমান নষ্ট হব আহ আলমৰ হেফাজত কৰা মুছলমানৰ কাৰণে দায়বদ্ধমূলক মানে ইমান আৰু আলমৰ হেফাজত কৰা মুছলমানৰ দায়বদ্ধক মানে ইমান নষ্ট হৈ যাব নেকি ঢেকিয়াজুলী ইস্তিমা কলে কোনটো ভিত্তিত কৈছে মেলা মই যদি আপোনালোকক কব বিচাৰো যে মই মই তাক ফোন কৰিছিলো যে আপুনি যেনেকে কৈছে ডেকিয়াজুলী ইষ্টিমা কচু ইস্তিমা কচুৱা ইস্তিমা ইয়াতে মেলাত যেনেকে বিৰ হয় ডেকীয়া জুলীয়া ইস্তিমাত গলে বিৰ হ'ব কিন্তু মই এটা কথাই কম মুফতি কৰিম চাবক তেওঁৰ যিটো মন্দটো আছে না মিজাজটো সেই মিজাজটো ঠাণ্ডা মাতাত অলপ ঠাণ্ডা পানী দি ভালকে বুজাই তাৰপিছত যাতে আমাৰ পোষ্টবোৰ কৰে মই এটা আহ্বান জনাম আৰু যদি তেওঁ যদি কিবা কবলগীয়া আছে পোষ্ট কৰাৰ আগত ভাল ভাল মানুহৰ যিবোৰ এজন ভাল আলিমসকলৰ লগত বহি তাৰপিছত পোষ্ট কৰে মই এজন আলিম হিচাপে মই নকওঁ যে আহ মই চোৰাৰ কিবা ভুল হোৱা নাই ভুল হৈছে কি ভুল হৈছে তেখেতে নিজাকে নিজাববীয়াকে সকলোৰে লগত বহিব লাগিছিল তাৰ পিছত আমাৰ আলিমসকলে কিন্তু তাতো আলিম আছে তাত আলিম নাই বুলি কথা তেনেকুৱা নাই যে কাফিৰ হেনে নাজায়েজায়েজ এনেকুৱা ক'ব নাপায় নহয় আজিকালি প্ৰেছ মিডিয়াত মানে কি আলিমসকলৰ তৌসিন কৰি আছে আমাৰ ওলামাসকলৰ চানটো ছন্ন বিচ্ছন্ন কৰি আছে পাব্লিকে সেইবিলাক বস্তু দেখা পাই আছে দেখা পোৱাৰ পাছত তেখেতৰ মনত এটা ঘৃণা ভাৱ আহি আছে যে আলিমসকলে এনেকে কৰি আছে আমি কোনটো পথত যাম কিন্তু আম পাব্লিকবোৰ এতিয়া মানে কি ক'ম চাই আছে আমি কোনটো পথত যাম মই এটা কথাই ক'ম যে এই পৰমাবেদি মাছৰ পৰা যিজন যিসকল আলিমে কৈছিল যিটো নাজায়েজ মই আগতেও কম যে নাজায়েজ বস্তুটো প্ৰেছ মিডিয়াত আৰু বা পৰ্টেল নিউজত আহিব নালাগিছিল সেইটো আমি দুৰ্ভাগ্যজনক সেইটো নিজা নিজে তেখেতে নিজে তেজপুৰ কোনে হেৰি ডেকিয়াজুলী কোনে আয়োজিত কৰিছে সেইখন কমিটি আৰু কচোৱাৰ দুখন কমিটি মিলি যদি ভাতৃত্ববোধ বজাই যদি আমি বনাব পাৰিলোহেতেন নথৈ আমি আনন্দিত হলোহেতেন কিন্তু প্ৰেচ মিডিয়াত আহিব নালাগিছিল সিহঁতে কৈ আছিল সিহঁতে কিন্তু মই এটা বস্তু ইয়াত দেখা পাইছো কোনোবা এটা চকীৰ কাৰণে এনেকে হৈ আছে নেকি ৰাজনীতি হৈ আছে নেকি আৰু এটা কথা আপুনি বাৰ বছৰৰ যদি চিল্লা লগাই দিয়ে আলিমৰ সমতুল্য হ'ব নোৱাৰে কেতিয়াও কিন্তু তেখেতে আলিমৰ ওপৰত কথা কব নালাগিছিল আলিমে আলিমে লাগিছিল আলিমে আলিমে বুজাবুজি কৰিব লাগিছিল তাৰপিছত সমাজক সুন্দৰকে পেচ মিডিয়াখন মাতি দুটা মই এতিয়া আপুনি আব্দুলৰ আব্দুলৰ চালেই মোৰ যদি লাগে

ইস্তেমাই ইস্তেমাই আমি সকলোকে আহ্বান জনাম আপোনালোকে ডেকীয়া জুলী ইষ্টেমাটো যাক কচুৱা ইষ্টেমা যাক এইটো আমাৰ ধৰ্মীয় অনুষ্ঠান আমি মানুহক দাৱাত দিব কাম আমি কৰিম কোনে কি কৈছে সেইটো আমি হেৰি নকৰো মানুহ কোন সেইটো নকৰো আচল শব্দটো চাব লাগিব মই কৈ আছো নহয় মই কেনেকুৱা বেয়া কি নহয় সেইটো বাদ দিয়ক তেওঁৰ মুখৰ পৰা কি শব্দ ওলাই আছে সেইটোহে লক্ষ্য কৰিব আৰু

ভাল দেখা যাতে আমাৰ মাজত আমাৰ ইছলাম ধৰ্মৰ মাজত কোনো ভেদা ভেদ নাই